Hello everyone, my name is Roy. Welcome to my channel RoysArtyCrafty. So in this video we'll be trying to improve English handwriting by writing an essay on floods in Assam, and we'll try to discuss in Assamese, and we'll try to improve the cursive which we'll be writing in alignment or in a slanted way. So let's start the video. So etu video ami floods in Assam ইংৰাজী এছে লিখিবলৈ চেষ্টা কৰিম আৰু কাৰ্সিভ হ্যান্ডৰাইটিং কেনেকৈ ভালকে ইমপ্ৰুভ কৰা যায় হেতু চাম আৰু কাৰ্সিভ স্ল্যান্টেড ওয়ে মানে বেকাকে লিখিবলৈ কেনেকৈ ইমপ্ৰুভ কৰা যায় হেতু চাম সো লেটস স্টাৰ্ট আ ভিডিও এটো উদাহৰণত ডাঙৰ গ্ৰাফ পেপাৰ ইউজ কৰা হৈছে ডাঙৰ গ্ৰাফ পেপাৰত ইউজ কৰিলে বা প্ৰেক্টিস কৰিলে এটা আখৰ ভালকে প্ৰেক্টিস কৰা যায় তাৰ এক্সাম্পলটো দেখুৱাইছে যিকোনো সৰু স্মল লেটাৰে হক ডাঙৰ ক্যাপিটাল লেটাৰে হক এটা ব্লক বা এটা স্মল গ্ৰাফৰ ভিতৰত লিখি পেলাই এংগেলত ট্ৰাই কৰিলে ইমপ্ৰুভমেন্ট দেখা যায় আৰু যিকোনো লেটাৰ যিকোনো আখৰ লিখি তাৰ পিছত এংগেলটো 4 বা 5 ডিগ্ৰী এংগেলত লিখিবলৈ ট্ৰাই কৰা হৈছে তাৰ এক্সাম্পলটো দেখুৱা হল এটো এক্সাম্পল বা এটো স্টেপ বা এটো প্ৰসেস ফলো কৰিলে কাৰ্সিভ হ্যান্ডৰাইটিং স্ল্যান্টেড মানে যেটো বেকাকে লিখা হেতুৰ ইমপ্ৰুভমেন্ট বহুতখিনি দেখা যায় আৰু শব্দৰ মাজত কিমান স্পেস থাকিব এটো প্ৰেক্টিস ইয়াতে এনেকৈ কৰিলে বহুতখিনি ইমপ্ৰুভমেন্ট দেখা যায় ডাঙৰ গ্ৰাফত লিখাৰ পিছত 2 লাইনছত প্ৰেক্টিস কৰা যায় তাৰ এটা উদাহৰণ 2 লাইনছৰ দেখুৱা হল নেক্সট আৰু নেক্সট উদাহৰণ বা প্ৰেক্টিস হ'ব 2 লাইনছত যেতিয়া কাৰ্সিভ হ্যান্ডৰাইটিং স্ল্যান্টেড প্ৰেক্টিস কৰা হয় তেতিয়া এটা এংগেলত লিখিবলৈ ট্ৰাই কৰা হয় আৰু তাৰে এক্সাম্পলটো ইয়াতে দেখুৱা হল কিন্তু ইয়াতে যেটো এংগেল থাকিব যেটো এংগেল বনোৱা হয় বা ইমেজিন কৰি লিখা হয় বা এটো এক্সাক্ট 4 ডিগ্ৰী বা 5 ডিগ্ৰী স্ল্যান্ট বা এংগেল কোটেকেটা আখৰৰ নহব পাৰে কিন্তু প্ৰেক্টিস কৰিলে এনেকৈ ইমপ্ৰুভমেন্ট হোৱা যায় আৰু তেতিয়া গোটেখিনি আখৰ গোটেখিনি শব্দবোৰ এটা এংগেলতে থাকে আৰু ইমপ্ৰুভমেন্ট হয় এটো এক্সাম্পলত ব্যাকগ্ৰাউণ্ডত বা পিছফালে কিছুমান গ্ৰাফ দেখা যায় এই গ্ৰাফবোৰ কিয় ইউজ কৰা হৈছে এটো ইমপ্ৰুভমেন্ট কিহৰ কাৰণে হ'ব বা কেলে এটো ইউজ কৰা হয় এটো নহব নাথাকিবও পাৰে এটো গ্ৰাফ নোহোৱাকে 2 লাইনছত ইউজ কৰা যায় কিন্তু যিখিনি স্মল লেটাৰ্স থাকে যে এটা শব্দৰ গোটেখিনি স্মল লেটাৰ্স এটা লাইনতে থাকিব লাগিব এটা লেভেলতে থাকিব লাগিব আৰু ক্যাপিটাল লেটাৰটো উখ হ'ব লাগিব আৰু স্মল লেটাৰ্সতকে সৰু হ'ব নোৱাৰে মেবি অকমান ডাঙৰ হ'ব পাৰে কিন্তু স্মল লেটাৰ্সতকে ক্যাপিটাল লেটাৰটো ডাঙৰ হ'ব লাগিব ব্যাকগ্ৰাউণ্ডত গ্ৰাফ নথকাকৈও প্ৰেক্টিস কৰা যায় স্কেল আৰু পেন্সিলেৰে এটা লাইন দুটা লাইনৰ মাজত আকি তাৰ পিছত যিখিনি স্মল লেটাৰ্স থাকিব যিখিনি লেভেল থাকিব হেইকেটা হেই লাইনৰ তলতে লিখিবলৈ চেষ্টা কৰা তেনেকৈ ইমপ্ৰুভমেন্ট হ'ব যে মানে গোটেকেটা স্মল লেটাৰ্স গোটেকেটা যেটো আখৰ থাকিব একেটা লাইনতে থাকিব হেতুৰ প্ৰেক্টিস কৰা যাব কাৰ্সিভ ৰাইটিং লিখতে লাইনৰ যেতিয়া শেষ পাব শেষত মানে গোটেখিনি শব্দ যাতে কমপ্লিট হয় হেতু ট্ৰাই কৰিলে ভাল হয় মানে আধা শব্দ যাতে লাইনৰ এন্ডিংত না থাকে আৰু নেক্সট আদাৰ পাৰ্ট মানে যিখিনি বাকি থাকে সেই শব্দটোৰ হেতু শব্দ আধা পাৰ্টখিনি নেক্সট লাইনত লিখিবলৈ যাতে নহয় তেনেকৈ মেনেজ কৰিব লাগে গোটেই লাইনটো যাতে গোটেখিনি শব্দ যিখিনি আন্দাজতে লিখা হৈছে সেইখিনি যাতে এটা লাইনৰ ভিতৰতে আহি যায় কাৰ্সিভ হ্যান্ডৰাইটিং স্ল্যান্টেড বেকাকে লিখাৰ ইম্পৰ্টেন্ট পাৰ্ট হল ডিসেন্ডাৰ অলসো মানে যিখিনি লাইনৰ তলত আখৰ থাকে যেনে এক্সাম্পল এফ বা পি বা জি এনেকা লেটাৰবোৰ যেতিয়া লাইনৰ তলত লিখা হয় এই লাইনবোৰো যাতে এংগেলত থাকে যদি ইবোৰ ষ্ট্ৰেইট হয় তেতিয়া হলে কাৰ্সিভ বেকাকে লিখা এটুত বেয়া দেখা যাব আৰু এটু ভুল হয় এই যিকোনো বস্তু লাইনৰ তলত যেতিয়া আখৰবোৰ আহিব হেবোৰো এংগেলটো সেম থাকে যাতে আৰু নেক্সট উদাহৰণটো স্লান্ট বা এংগেল কাৰ্সিভ হ্যান্ডৰাইটিংৰ কেনেকৈ ইমপ্ৰুভ কৰা যায় তাৰ প্ৰেক্টিস কৰা এটু দেখুৱা হ'ব আৰু এটু এক্সাম্পলত প্ৰিন্টেড গাইডলাইনস ইউজ কৰা হৈছে এটু ইন্টাৰনেটৰ পৰা ডাউনলোড কৰি প্ৰেক্টিস কৰা হৈছে
এইটো যদি প্ৰিণ্ট আউট নকৰি নিজে পেঞ্চিলেৰে এইটো আজডাল বা গাইডলাইন্সবোৰ এনেকৈ লিখি লৈ প্ৰেক্টিছ কৰিব পৰা যায়। এইটো এক্সাম্পল ফ'ল' কৰিলে এচেণ্ডাৰ ডিচেণ্ডাৰ যিটো এংগেল থাকিব সেইখিনি বহুতখিনি একেই হ'ব আৰু ইম্প্ৰুভমেণ্ট হ'ব, মানে গোটেইখিনি লেখা গোটেইখিনি আখৰ একেটা এংগেলতে মানে দেখা যাব। এচেণ্ডাৰ মানে যিখিনি লাইনৰ ওপৰত থাকিব লেটাৰ্ছ বা আখৰ, মানে এল হওক, ডি হওক, টি, এইচ, আৰু যিবোৰ লাইনৰ তলত থাকে আখৰ এফ, জি, পি, কিউ, এইবোৰৰ এংগেলো একেটা এংগেলতে থাকিব বাকী আখৰকেইটা যেনেকৈ লিখা থাকে। এইটো ষ্টেপত বা এনেকৈ গাইডলাইন্স লৈ প্ৰেক্টিছ কৰিলে বহুতখিনি ইম্প্ৰুভমেণ্ট হ'ব আৰু গোটেইখিনি আখৰ একেটা এংগেলতে থাকিব। এই প্ৰিণ্টেড গাইডলাইন্সবোৰ যদি প্ৰিণ্ট বা ডাউনলোড কৰা নহয় তেতিয়া পেঞ্চিল আৰু স্কেলেৰেও এইবোৰ এনেকৈ বনাই গাইডলাইন্সবোৰ ইউজ কৰিব পৰা যায়। 4 বা 5 ডিগ্ৰী এংগেলত গোটেইকেইটা লাইন এনেকৈ লিখি 2 লাইনছে হওক, বগা কাগজতে হওক, এনেকৈ এংগেলত যেতিয়া বেকাকৈ এই গাইডলাইন্সবোৰ দিয়াৰ পিছত যেতিয়া প্ৰেক্টিছ কৰা হ'ব, বহুতখিনি প্ৰেক্টিছ কৰিলে বহুতখিনি ইম্প্ৰুভমেণ্ট হ'ব আৰু গোটেইকেইটা আখৰ গোটেইকেইটা লেটাৰ কনচিষ্টেণ্টলি মানে ইম্প্ৰুভমেণ্ট হ'ব আৰু একে দেখা যাব এংগেলত। ডাঙৰ গ্ৰাফৰ পিছত 2 লাইনছৰ পিছত আৰু যদি ফাইন ইম্প্ৰুভমেণ্ট কৰিব লগা হয়, মানে প্ৰেক্টিছ কৰিব লগা, তেতিয়া স্মল গ্ৰাফ ইউজ কৰা যায়। তাৰ এক্সাম্পল নেক্সট উদাহৰণত দেখুওৱা হ'ব। এইটো এক্সাম্পলত ফন্ট সাইজ সৰু কৰি লিখা হৈছে। ফন্ট সাইজ সৰু মানে আখৰ যিটো শব্দৰ আখৰ বা কেপিটেল লেটাৰ বা যিটো এংগেলত থাকিব গোটেইখিনি সৰু হৈ যাব। লাইন্স ঠিকে থাকিব, লাইন্সৰ স্পেচিং যিটো স্পেচ থাকে সেইটো একে আছে, কিন্তু যিটো লিখাৰ সাইজ হয় বা ফন্টৰ সাইজ সেইটো সৰু হৈ গৈছে। যেতিয়া সাইজটো সৰু হ'ব গোটেইখিনি আখৰ গোটেইখিনি যিকোনো স্পেচিফিক যিকোনো একজেক্ট শেপ থাকিব এইকেইটা ভালকৈ যাতে দেখা পোৱা যায় সেইটো ইম্পৰ্টেণ্ট হয়। তাৰে এক্সাম্পল এটা দেখুওৱা হ'ল। আৰু এইটো এক্সাম্পলত ফ্লাডছ ইন আছাম এছে লিখা হৈছে। আৰু ফ্লাডছ ইন আছাম লিখোঁতে এইটো যদি ষ্টাইল ইউজ কৰা হয় কেনেকৈ লিখা হ'ব বা কেনেকৈ এক্সাম্পলটো দেখা যায় তাৰে এক্সাম্পলটো দেখুওৱা হ'ল ইয়াতে। আৰু নেক্সট উদাহৰণটো হ'ল এটা লাইনৰ এটা ষ্টাৰ্টিং পইণ্টৰ পৰা গোটেইকেইটা লাইন ষ্টাৰ্ট কৰা। এইটো টিপছ যেতিয়া ফ'ল' কৰা হ'ব গোটেই পেৰাগ্ৰাফটো ইউনিফৰ্ম দেখা যায় আৰু এটা লাইনৰ পৰা এটা লেভেলৰ পৰা গোটেইখিনি আখৰ ষ্টাৰ্ট হয় প্ৰত্যেকটা লাইনৰ কাৰণে।
আৰু যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক এণ্ড শ্বেয়াৰ কৰি দিব এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থ্যাংক ইউ ভেৰি মাছ।